गोल्डन ऑयल मनोज हाँ ये मोटर भी अक्सर आते थे गोल्डन ऑयल हाँ ये गोल्डन मोटर आगे एक ना আজি আজি ৰাতিপুৱা পৰ্যটন দৰ্শন কৰাবৰ বাবে কাজিৰঙা নেশ্যনেল পাৰ্কৰ কহৰা ৰেঞ্জত লৈ গৈছিলোঁ। লৈ যাওঁতেনে ঘূৰি আহি থাকোঁতেনে মিহিমুখৰ যি মূল প্ৰৱেশদ্বাৰৰ সোঁ ছাইডে থকা বিলত চাৰিটা বাঘে এটা মহ মাৰিবৰ কাৰণে মহটো খেদি ফুৰিছিলে। তেতিয়া মিনিমাম আধা ঘণ্টা সময় খেদা খেদি কৰি আছে, দেখিছে পৰ্যটকেও দেখিছে আৰু ময়ো দেখা পাইছোঁ। হয় ফটো লৈছোঁ আৰু ভিডিঅ' লৈছোঁ আৰু দেখা পাইছোঁ, ভাল লাগিছে, পৰ্যটকেও আনন্দ পাইছে। একেলগে চাৰিটা বাঘ দেখা নাপায়। মই পাঁচটা পাইছিলোঁ অগৰাতলি ৰেঞ্জত আজিৰ পৰা চাৰি বছৰমানৰ আগত, আৰু এইবছৰ কঁহৰা ৰেঞ্জত দেখা পাইছোঁ আৰু নিশ্চয় ভাল লাগিছে আৰু পৰ্যটকসকলে দেখিবলৈ পাই আনন্দিত হৈছে। আৰু বৰ্তমান চলিত বৰ্ষত বিভিন্ন জীৱ জন্তুৰ উপৰিও গড় হাতী মহৰ উপৰিও বাঘ দেখিবলৈ সক্ষম হৈছে পৰ্যটকে। অঁ চিকাৰৰ বাবে সম্ভৱ ওলাই আহিছিলে আৰু কেইবাবাৰো মহটো মাৰিবৰ কাৰণে খেদি খেদি আহিছে আৰু মহেও খেদি গৈছে দেখা পাইছোঁ। তাৰে দুটা সোণালী কালাৰ, অলপ সোণালী কালাৰ দেখিবলৈ, দুটা পোৱালি হয় কিন্তু পোৱালি মানে ডাঙৰ হৈছে আৰু। গোল্ডেন হয় ঐ মনোজ অঁ এই মহটোৰ বেক চাইড আছে যে গোল্ডেন হয় অঁ এইটো গোল্ডেন হয় আজি আজি ৰাতিপুৱা পৰ্যটন দৰ্শন কৰাবৰ বাবে কাজিৰঙা নেশ্যনেল পাৰ্কৰ কহৰা ৰেঞ্জত লৈ গৈছিলোঁ। লৈ যাওঁতেনে ঘূৰি আহি থাকোঁতেনে মিহিমুখৰ যি মূল প্ৰৱেশদ্বাৰৰ সোঁ ছাইডে থকা বিলত চাৰিটা বাঘে এটা মহ মাৰিবৰ কাৰণে মহটো খেদি ফুৰিছিলে। তেতিয়া মিনিমাম আধা ঘণ্টা সময় খেদা খেদি কৰি আছে, দেখিছে পৰ্যটকেও দেখিছে আৰু ময়ো দেখা পাইছোঁ। হয় ফটো লৈছোঁ আৰু ভিডিঅ' লৈছোঁ আৰু দেখা পাইছোঁ, ভাল লাগিছে, পৰ্যটকেও আনন্দ পাইছে। একেলগে চাৰিটা বাঘ দেখা নাপায়। মই পাঁচটা পাইছিলোঁ অগৰাতলি ৰেঞ্জত আজিৰ পৰা চাৰি বছৰমানৰ আগত, আৰু এইবছৰ কঁহৰা ৰেঞ্জত দেখা পাইছোঁ আৰু নিশ্চয় ভাল লাগিছে আৰু পৰ্যটকসকলে দেখিবলৈ পাই আনন্দিত হৈছে। আৰু বৰ্তমান চলিত বৰ্ষত বিভিন্ন জীৱ জন্তুৰ উপৰিও গড় হাতী মহৰ উপৰিও বাঘ দেখিবলৈ সক্ষম হৈছে পৰ্যটকে। অঁ চিকাৰৰ বাবে সম্ভৱ ওলাই আহিছিলে আৰু কেইবাবাৰো মহটো মাৰিবৰ কাৰণে খেদি খেদি আহিছে আৰু মহেও খেদি গৈছে দেখা পাইছোঁ। তাৰে দুটা সোণালী কালাৰ, অলপ সোণালী কালাৰ দেখিবলৈ, দুটা পোৱালি হয় কিন্তু পোৱালি মানে ডাঙৰ হৈছে আৰু। ভোগালীৰ আনন্দ এইবাৰ ভোগালী জলপান আৰু টাইমেটৰ সৈতে। ভোগালী জলপানৰ সূৰ্যনত ভোগালীৰ ভেলাঘৰ, আপোনাৰ পথাৰৰ সেই ধুনীয়া ভেলাঘৰত উপস্থিত হ'ব টাইমেটৰ সাংবাদিক আৰু আমি নিৰ্বাচিত কৰিম ভোগালী জলপান শ্ৰেষ্ঠ ভেলাঘৰ। আপুনিও অংশগ্ৰহণ কৰক ভোগালী জলপান আৰু টাইমেটৰ ভোগালীৰ ভেলাঘৰত। শ্ৰেষ্ঠ ভেলাঘৰ বাছনি কৰি পুৰস্কৃত কৰা হ'ব, অংশ লওক ভোগালী জলপান ভোগালী ভেলাঘৰত।